तर আজি এই ভিডিঅ'টোত আপোনালোকক ইয়াৰিংছ ফিংগাৰিংছৰ কালেকশ্যন কিছুমান দেখুৱাম এটা এটাকৈ দেখুৱাই যাম স্ক্ৰীনশ্বট লৈ আপোনালোকে হোৱাটছআপত মেছেজ কৰিব এটা শ্বিপিঙত যিমানখিনি প্ৰডাক্ট আপোনালোকে ল'ব বিচাৰে ল'ব পাৰিব আহক কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ অনলাইন অফলাইন আপোনালোকে পাৰ্চেছ কৰিব পাৰিব মাত্ৰ স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব প্ৰথম কালেকশ্যনটো দেখুৱাব ওলাইছোঁ একদম ৰিয়েল গ'ল্ড লগা আৰু ডেইলি ৱেৰ কৰিব পৰা এযোৰ ইয়াৰিংছ টপ ডিজাইনত আছে যদি আপোনালোকৰ ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 100 ৰুপিজ স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব নেক্সট ডিজাইনটো দেখুৱাইছোঁ ইয়াতে তিনিযোৰ ইয়াৰিংছ থাকিব কম্বো থাকিব যিহেতু ষ্ট'ন ৱৰ্ক কৰা আছে আৰু এই ষ্ট'নবোৰ এৰি নাযায় খুবেই ধুনীয়া লাগে পিন্ধিলে যিসকলে লৈছে তেওঁলোকে ৰিভিউ দিছে আৰু এইবোৰ ৰেগুলাৰ ইউজ কৰিব পাৰিব যিসকলৰ তিনিটা হোল আছে তেওঁলোকে এই ডিজাইনটো লৈ ল'ব পাৰিব প্ৰাইচ আহিব 255 নেক্সট ডিজাইনটো দেখুৱাইছোঁ এইযোৰটো আপোনালোকে জানে গোল্ডত খুব বেছি এটা ট্ৰেণ্ডিং কালেকশ্যন হৈছে মচুৰৰ হেংগিং ষ্টাইলটো যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 130 ৰুপিজ এইটো স্ক্ৰীনশ্বট লৈ ল'ব আৰু এটা ডিজাইন দেখুৱাইছোঁ এইটো টিকটক ডিজাইন বুলি ক'লেও ভুল নহ'ব টিকটক আজিকালি য়ং ছোৱালীখিনি বা সকলোৱে পিন্ধিব খুব ইচ্ছা কৰে যদি আপোনালোকৰ ওপৰতো পিন্ধিব পাৰিব বা তলতো পিন্ধিব পাৰিব ৰিং চিষ্টেমত আছে আৰু এয়া ষ্ট'ন ৱৰ্ক কৰা আছে ৰেগুলাৰ ইউজ কৰিব পাৰিব মই নিজেই এনেকুৱা ইয়াৰিংছ পিন্ধি আছোঁ খুবেই কমফৰ্টেবল হয় ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচটো আহিব 210 নেক্সট আহিব এইযোৰ বৰপেটীয়া ষ্টাইলত আছে খুব ধুনীয়া পিংক আৰু হোৱাইট ষ্ট'নৰ কাম কৰা আছে অল ডিজাইনটো যিসকলে ভাল পায় এইটো ল'ব পাৰিব প্ৰাইচ আহিব অনলি 230 ৰুপিজ স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব নেক্সট দেখুৱাইছোঁ এইযোৰ গ'ল্ড ডিজাইনৰ বনোৱা খুব ধুনীয়া এটা ডিজাইন যদি ভাল লাগিছে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 170 ৰুপিজ একদম ওচৰৰ পৰা আপোনালোকক ডিজাইনটো দেখুৱাইছোঁ যাতে বুজিব পাৰে নেক্সট দেখুৱাইছোঁ আৰু এইবোৰ ডেইলি ৱেৰৰ কাৰণে খুবেই ধুনীয়া অফিচ কলেজত যদি যায় এইবোৰ একদম ৰিয়েল গ'ল্ডৰ নিচিনা লগা কালেকশ্যনবোৰ আপোনালোকে ৰিজনেবল প্ৰাইচ এটাতে ল'ব পাৰিব এইযোৰ যদি ভাল লাগিছে এইযোৰ ল'ব পাৰিব প্ৰাইচ আহিব অনলি 130 ৰুপিজ যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব আৰু মই ভিডিঅ'ত দেখুৱাৰ দৰত যিমানখিনি আপোনালোকে ধুনীয়া দেখিছে তাতকৈ ৰিয়েলত বেছি ধুনীয়া পাব কাৰণ একদম সোণৰ দৰে ডিজাইন হয় এই ডিজাইনটো যদি ভাল লাগিছে এইটো ল'ব পাৰিব স্ক্ৰীনশ্বট লৈ ল'ব মাত্ৰ প্ৰাইচ 170 হয় আৰু এটা শ্বিপিঙত যিকোনো যিমান কেইযোৰ ল'ব বিচাৰে আপোনালোকে ল'ব পাৰিব 50 ৰুপিজ শ্বিপিঙত যিমান কেইযোৰ ল'ব বিচাৰে ল'ব পাৰিব এইযোৰ চাওক পাত ডিজাইনত খুব ধুনীয়া একদম সোণত পিন্ধা বুলিয়ে ক'ব আপোনাক আৰু ডেইলি ৱেৰৰ কাৰণে খুবেই ধুনীয়া কৈছোঁ আপোনালোকে ষ্ট'নবোৰ দেখিছেনে একদম কিমান ফিনিচিঙত কাম কৰে এৰি আহিব নোৱাৰাকৈ ইয়াতে বৰ্ডাৰ দিয়া গৈছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব কম্বৰ ভিতৰত আৰু এযোৰ এনেকৈ তিনিযোৰ দেখুৱাইছোঁ এইটো ডিজাইনত ভাল লাগিলে আপোনালোকে ল'ব পাৰিব তিনিযোৰ থাকিব আপোনালোকে তিনিটা ডিজাইনত বেলেগে বেলেগে পাৰ্চেছ কৰিব পাৰিব মানে আপোনাৰ ফ্ৰেণ্ডছ ফেমিলিৰ মাজত কিন্তু যিসকলৰ তিনিটা হোল আছে তেওঁলোকৰ কাৰণে পাৰফেক্ট কম্বো হয় এইবোৰ মচুৰ ডিজাইনত আৰু এযোৰ ইয়াৰিংছ দেখুৱাইছোঁ যেতিয়াই মই এইটো পিন্ধি থাকোঁ সকলোৱে কয় সোণত বনালে নেকি আপোনালোককো ক'ব তেনেকৈ যদি এযোৰ পিন্ধিব বিচাৰিছে অনলি 140 টকাত সোণৰ দৰে এযোৰ ইয়াৰিংছ পাব খুব ধুনীয়া ডিজাইন হয় ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট আৰু এটা ডিজাইন দেখুৱাইছোঁ ধুনীয়া এযোৰ ষ্ট'নৰ ইয়াৰিংছ হয় এইযোৰ চাওক ষ্ট'নৰ এযোৰ খুব ধুনীয়া ইয়াৰিংছ লাইট বেবী পিংক কালাৰত আছে বেবী পিংক আৰু হোৱাইট ষ্ট'নত আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব আৰু প্ৰাইচ আহিব 195 যিসকলে এডিত এনেকুৱা ধৰণৰ কালেকশ্যন পিন্ধিব ইচ্ছা কৰে খাৰী চেলোৱাৰ সকলোৰে লগত ধুনীয়াকৈ মেচিং হৈ যাব প্ৰাইচ আহিব 295 আৰু এইবোৰ কমপ্লিট এডি ষ্ট'নৰ কাম কৰা আছে নেক্সট এইযোৰ কালেকশ্যন চাওক ইমান বেছি মৰম লগা ডিজাইন হয় বহুত বেছি কাটিং ষ্টাইলৰ আৰু বহুত বেছি চাইন থকা পাৰ্টি ৱেৰ কালেকশ্যন প্ৰাইচ আহিব অনলি 240 ৰুপিজ স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব খুব মৰম লগা পাৰ্টি ৱেৰ এনেকৈ কাটিং ষ্টাইলত আছে কাৰণে ইয়াৰ চাইনটো বহুত বেছি হয় স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব নেক্সট দেখুৱাইছোঁ এইযোৰ পাত ডিজাইনত যিহেতু মই আগতে দেখুৱাইছিলোঁ সেইটো পিংক ষ্ট'নত আছিলে আৰু এইযোৰ হোৱাইট ষ্ট'নত আছে বাকী পাতৰ ডিজাইনটো ছেইম থাকিব গ'ল্ডৰ দৰে প্ৰাইচ আহিব 170 ৰুপিজ নেক্সট এইযোৰ ইয়াৰিংছ চাওক কালাৰটো অৰেঞ্জ আৰু পিংক মিক্স তেনেকুৱা ষ্ট'ন হয় আৰু চিন লটকন দিয়া গৈছে প্ৰাইচ আহিব অনলি 130 ৰুপিজ এইযোৰ চাওক জাষ্ট ৱাও কালেকশ্যন হয় ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব খুব ধুনীয়া এটা পাতৰ ডিজাইন আৰু লটকন ডিজাইন কৰা আছে এইযোৰ লাইক কৰিব আপোনালোকে অনলি 130 ৰুপিজ আৰু একদম সোণত পিন্ধা বুলি ক'ব এইযোৰ বৰপেটীয়া ডিজাইনবোৰ যিসকলে ভাল পায় তেওঁলোকৰ কাৰণে এইযোৰ চাওক চৰাই ডিজাইনত থাকিব পিংক আৰু হোৱাইট ষ্ট'নৰ কাম কৰা থাকিব উৰি চৰাই
উৰি থকা চৰাইটোৰ ডিজাইনত আছে ভাল লাগিলে আপোনালোকে ল'ব পাৰিব অনলি 205 টকা হয় নেক্সট আৰু এযোৰ দেখুৱাইছোঁ এযোৰ আহিব অনলি 165ত ল'ব পাৰিব চিলৱাৰ বা খাৰীৰ লগত বহুতে ধুনীয়া লাগিব এযোৰ পাৰ্টি ৱেৰ গোটেইখিনি ষ্টনৰ কাম কৰা থকা ইয়াৰিংছ হয় খুব ধুনীয়া জাপি ষ্টাইলত অকমান উঠা ডিজাইনত আছে ভাল লাগিলে আপোনালোকে ল'ব পাৰিব প্ৰাইস আহিব 245 তেনেকুৱা আৰু এযোৰ পাৰ্টি ৱেৰ কালেকশ্যন দেখুৱাইছোঁ এযোৰ তেনেকুৱা এডি ষ্টনৰ কাম কৰা আছে কমপ্লিট আৰু ৰ'জ গোল্ডৰ হ'ব ভাল লাগিলে আপোনালোকে ল'ব পাৰিব এযোৰ আহিব 210 এনেকুৱা ধৰণৰ আৰু এযোৰ দেখুৱাইছোঁ এইবোৰ পাৰ্টি ৱেৰ কালেকশ্যন হয় ৰেগুলাৰো পিন্ধিব পাৰিব এযোৰ 160 আহিব নেক্সট এযোৰ ইমান বেছি মৰম লগা ষ্টনৰ ইয়াৰিংছ দেখুৱাইছোঁ আৰু ষ্টনটো এৰি নাযাবৰ কাৰণে দেখিছেনে কিমান ফিনিচিঙত কাম কৰিছে ষ্টনটো এৰি নাযায় আৰু একদম ৰিয়েল ডায়মণ্ড পিন্ধা যেন পাব অনলি 205ত এনেকুৱা ৰিয়েল ডায়মণ্ডৰ লুকত আহা খুব ধুনীয়া এযোৰ ইয়াৰিংছ পাব ৰেগুলাৰ পিন্ধিব পাৰিব আৰু এটা ডিজাইন দেখুৱাইছোঁ এই ডিজাইনটো দেখিছেনে ধুনীয়া এটা ডিজাইন হয় প্ৰাইস আহিব অনলি 195 আৰু মাহঁতক যদি গিফ্ট কৰিব পৰা এনেকুৱা সিম্পল ইয়াৰিংছ লাগে তেতিয়াহ'লে এযোৰ ল'ব পাৰিব এনেকে ৰাউন্ড শেপত থাকিব আৰু এটা ৰাউন্ড শেপত গিফটৰ কাৰণে হওক বা পাৰ্সোনালি ইউজৰ কাৰণে ল'ব পাৰিব এযোৰ ৰ'জ গলত এনেকে ষ্টন ৱৰ্ক কৰা থাকিব প্ৰাইস আহিব মাত্ৰ 180 रुपीस এযোৰ গোল্ড লুকৰ ডিজাইন হয় এনেকে দুটা ডাঙৰ মছৰ ডিজাইন কৰা আছে আৰু চেইন ডিজাইন কৰা আছে ভাল লাগিলে আপোনালোকে ল'ব পাৰিব প্ৰাইস আহিব মাত্ৰ 130 টকা আৰু এনেকুৱা বহুতে খুনত বনাই লয় আপোনালোকে গিফটৰ কাৰণে ল'ব পাৰিব এযোৰ মেট পলিশত আছে আৰু ফুলৰ ডিজাইন কৰা আছে যদি এনেকুৱাও পিন্ধিব ইচ্ছা কৰে ৰেগুলাৰ ইউজৰ বাবে বিৰাটেই ভাল হ'ব এযোৰ আহিব 165 অনলি আৰু এযোৰ সোণৰ ডিজাইনত বনোৱা এই ডিজাইনটো চাওক ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব ফকত মুখৰ হ'লে বেছি ভাল লাগিব বেছিখিনি হ'লে অকমান মুখনত ডাঙৰ লাগিব আৰু এযোৰ যদি ল'ব বিচাৰিছে 185ত ল'ব পাৰিব নেক্সট আৰু এযোৰ যিখিনি খুনত বলাই লোৱা ডিজাইনৰ দৰে হয় এইযোৰ সব মছুৰত এনেকে কাহে কাহে ৰিং ডিজাইন কৰা আছে হাকুটা ডিজাইনত থাকিব প্ৰাইস আহিব অনলি 130 এযোৰ আহিব অনলি 130 रुपीसত খুব কমন ডিজাইন হয় বহুতে পিন্ধে এযোৰ নেক্সট এটা লাভ শেপৰ বিৰাটেই ধুনীয়া এনেকে মাইক্ৰোষ্টন আৰু ডাঙৰকৈ এটা এডি ষ্টনৰ কাম কৰা আছে ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব এযোৰ প্ৰাইস আহিব অনলি 160 रुपीस নেক্সট এযোৰ খুব ধুনীয়া ডিজাইন দেখুৱাইছো এইযোৰ চাওক যেটো আমাৰ পুৰণি ডিজাইন বুলি কয় পুৰণি ডিজাইনত বহুতেই ধুনীয়া এটা ডিজাইন আহিছে ভাল লাগিলে আপোনালোকে ল'ব পাৰিব অনলি 190 रुपीस হয় স্ক্ৰিনশ্বট লৈ ল'ব ইউনিক ডিজাইন এটা আহিছে এযোৰ সব 190 रुपीसৰ ডিজাইনটো ধৰিব পাৰিছেনে বহুত ধুনীয়া এটা ৰিয়েল গোল্ডৰ ডিজাইন আহিছে স্ক্ৰিনশ্বট লৈ ল'ব একদম ইউনিক ডিজাইন এটা সোনকালে ল'ব কাৰণ একেলগে দেখুৱা গৈছে সকলোৱে ল'ব বিচাৰিব সেম প্ৰডাক্ট এযোৰ ইয়াৰিংছ দেখুৱাইছো এই ইয়াৰিংছৰ প্ৰাইস আহিব মাত্ৰ 80 रुपीस এনেকুৱা কানৰ ওপৰত পিন্ধা হয় প্লেন আছে ইয়াতে কোনো ডিজাইন কৰা নাই প্লেন আছে যিসকলে পিন্ধিব বিচাৰিছে ৰ'জ গলত তেতিয়াহলে এইযোৰ ল'ব পাৰিব প্ৰাইস আহিব মাত্ৰ 80 रुपीस কানৰ ওপৰত পিন্ধা হয় নেক্সট এই ডিজাইনটো চাওক ইমান বেছি মৰম লগা এটা ডিজাইন হয় একদম খুনত বনাই লোৱা বুলি ক'ব কাৰণ বহুত ধুনীয়া এটা ডিজাইন ৰেগুলাৰ ইউজেবল হয় প্ৰাইস আহিব অনলি 195 ভাল লাগিলে স্ক্ৰিনশ্বট লৈ WhatsAppত মেছেজ কৰিব অন্য এটা ডিজাইন দেখুৱাইছো এটো এটা পুৰণি ডিজাইনত আছে যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহলে স্ক্ৰিনশ্বট লৈ WhatsAppত মেছেজ কৰিব এই ডিজাইনটো নেক্সট ডিজাইনটো চাওক এটো ৰুবি ষ্টনৰ হোৱাইট ষ্টনৰ কাম কৰা আছে পাৰ্টি ৱেৰ কালেকশ্যন হয় যদি ল'ব বিচাৰিছে আপোনালোকে এই ডিজাইনটো ল'ব পাৰিব বহুতেই ধুনীয়া ডিজাইন হয় ইয়াৰ প্ৰাইস আহিব 295 এইযোৰ চাওক অলপ আগতে দেখুৱাই ডিজাইনটো এটো ৰেড ষ্টনত আছে প্ৰাইস আহিব অনলি 120 रुपीस 120 টকাত ল'ব পাৰিব এযোৰ দেখুৱাইছো একদম গোল্ডৰ দৰে প্ৰাইস আহিব 180 रुपीस 180 টকাত ল'ব পাৰিব এযোৰ নেক্সট হাকুটা ডিজাইনত দেখুৱাইছো আৰু ইয়াৰে ষ্টন অপচন পাই যাব এটো হোৱাইটত আছে আৰু পিংকটো ল'ব বিচাৰিলে পিংকটো ল'ব পাৰিব হাকুটা ডিজাইনত থাকিব প্ৰাইস আহিব 170 रुपीस নেক্সট এযোৰ দেখুৱাইছো এযোৰ পিংক ষ্টনত আছে যদি বেবি পিংকত এইযোৰ ল'ব বিচাৰিছে ইয়াৰ প্ৰাইস আহিব 185 ডিজাইন সেম হয়
নেক্সট আৰু এযোৰ বৰপেটীয়া ষ্টাইলত দেখুৱাইছোঁ। ইয়াৰে প্ৰাইচটো 20 হয়। যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। আৰু এযোৰ ৰাউণ্ড শ্বেপত দেখুৱাইছোঁ। এইযোৰ মাহঁতৰ বা আইতাহঁতৰ কাৰণে এনেকুৱা কালেকশ্যন বিচাৰে, এইটো এযোৰ তেনেকুৱা কালেকশ্যন। আপোনালোকে ল'ব বিচাৰিলে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব 190। যিসকলে পাৰ্টি ৱেৰৰ কাৰণে এনেকুৱা ইয়েৰিংছ বিচাৰি আছে আপোনালোকে লৈ ল'ব পাৰিব। ধুনীয়া এযোৰ পাৰ্টি ৱেৰ কালেকশ্যন হয়। পাৰ্ল ৱৰ্ক কৰা আছে আৰু ষ্ট'ন ৱৰ্ক কৰা থাকিব। এইযোৰৰ প্ৰাইচ আহিব 225, 225 টকাত ল'ব পাৰিব। আৰু এনেকুৱা ধৰণৰ কালেকশ্যনৰ ভিতৰত যিসকলে চিম্পল পিন্ধিব বিচাৰে ৰেগুলাৰ ইউজৰ বাবে, এইটো এটা আপোনালোকৰ কাৰণে তেনেকুৱা কালেকশ্যন। স্কুৱেৰ শ্বেপত আছে, বহুত ধুনীয়া। আৰু যিসকলে স্বাস্তিক পিন্ধে, এইটো এটা স্বাস্তিকৰ ৰূপতে বনোৱা গৈছে। প্ৰাইচ আহিব 130। নেক্সট ষ্ট'নৰ আৰু এটা কালেকশ্যন দেখুৱাইছোঁ। ইমান বেছি মৰম লগা এডি ষ্ট'নৰ এনেকুৱা স্কুৱেৰ ডিজাইনত আছে। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ। এইযোৰ চাওক, মৰম লগা ডেইলি ৱেৰৰ কাৰণে বৰ ধুনীয়া হ'ব। চিম্পল হয় যিহেতু। আৰু এইযোৰ যদি ল'ব বিচাৰিছে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব 160 ৰুপিজ। নেক্সট আহিব এইটো এটা ডিজাইন, ইমান বেছি মৰম লগা হয় ডিজাইনটো। তো মাইক্ৰ' ষ্ট'নৰ কাম কৰা আছে, 210ত ল'ব পাৰিব। এইযোৰ বৰপেটীয়া ডিজাইনত ফুলৰ ডিজাইন কৰা আছে। পিংক আৰু হোৱাইট ষ্ট'নৰে কাম কৰা থাকিব। যদি ভাল লাগিছে আপোনালোকৰ ডিজাইনটো স্ক্ৰীনশ্বট লৈ ল'ব। আৰু এইযোৰ লাভ কৰি আছে 200 টকাত। নেক্সট আৰু এযোৰ দেখুৱাইছোঁ, তেনেকুৱা চিম্পলত ইমান মৰম লগা ডিজাইন এটা আহিছে। যদি ভাল লাগিছে আপোনালোকে পটাপট বুক কৰি ল'ব। খুব মৰম লগা। ভিডিঅ'ত মই যিমানখিনি ফ'কাছ কৰিব পাৰিছোঁ তাতকৈ ৰিয়েলত বেছি ধুনীয়া হয়। আৰু এইটো ল'ব বিচাৰিলে প্ৰাইচ আহিব 180 ৰুপিজ। নেক্সট দেখুৱাইছোঁ আৰু এযোৰ কালেকশ্যন। কাণৰ ওপৰত যিহেতু ডাঙৰ হোলটোৰ ওপৰত পিন্ধাকৈ সৰু সৰু ইয়েৰিংছবোৰ লাগে ওপৰত পিন্ধাকৈ, তেনেকুৱা সৰু সৰু ষ্ট'নৰ এনেকুৱা ৰিং টাইপৰ টিকটক ষ্টাইলত লৈ আহিছোঁ। যিহেতু এনেকুৱা মই খুব কমেই অনলাইনত দেখুৱাওঁ, কাৰণ এইবোৰ অনলাইন পঠিয়াবৰ কাৰণে শ্বিপিঙৰ কাৰণে পচিবল নহয়। 108 টকাত এইযোৰ ল'ব পাৰিব, ৰেগুলাৰ ইউজেবল হয়। নেক্সট এইযোৰ এটা ফ্লাৱাৰ ডিজাইনত আছে। যদি ভাল লাগিছে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব 150 ৰুপিজ। অসমীয়া ডিজাইনত আছে, অনলি 150 ৰুপিজত ল'ব পাৰিব। আৰু এযোৰ ইয়েৰিংছ দেখুৱাইছোঁ। এই ইয়েৰিংছযোৰ চাওকচোন, একদম সোণত বনোৱা ডিজাইন হয়। ইমান ধুনীয়া লাগিছে। অনলি 180 ৰুপিজতে এইযোৰ ল'ব পাৰিব। অকণমান ওপৰত উঠা ডিজাইনত আছে। যেতিয়া ৰিয়েলত পাব নহয়, মই ভিডিঅ'ত যিমানখিনি দেখুৱাইছোঁ তাতকৈ বেছি ধুনীয়া পাব। ইমান বেছি ধুনীয়া এযোৰ ইয়েৰিংছ হয়। ওপৰত পিন্ধা ইয়েৰিংছবোৰৰ ভিতৰত আৰু এযোৰ দেখুৱাইছোঁ। এইযোৰ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। আৰু দামবোৰ আপোনালোকক জনাই দিছোঁ। এইযোৰ ল'ব বিচাৰিলে 115ত ল'ব লাগিব। তিনিযোৰ কম্বৰ আৰু এটা ডিজাইন লৈ আহিছোঁ। লাভ শ্বেপত থাকিব আৰু এইটো চিলভাৰ পলিচত আছে। চিলভাৰত যদি এনেকৈ ল'ব বিচাৰিছে এইযোৰ লৈ ল'ব পাৰিব। এই তিনিযোৰ লাভ কৰি আছে মাত্ৰ 210ত। নেক্সট দেখুৱাইছোঁ, এইটো এটা ময়ূৰ ডিজাইনত আছে। ষ্ট'ন আৰু গ'ল্ড দুটা কাম কৰা আছে। প্ৰাইচ 185ত আহিব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। অনলি 185ত ল'ব পাৰিব। আৰু এটা ডিজাইন, এইটো এটা ডেইলি ইউজৰ কাৰণে ইমান ধুনীয়া, অনলি 70 ৰুপিজত ল'ব পাৰিব। ইয়েৰিংছৰ যথেষ্টখিনি কালেকশ্যন আছে। এটা ভিডিঅ'ত মই অকণমান দেখুৱাইছোঁ, নেক্সট ভিডিঅ'ত আকৌ দেখুৱাম পাৰ্ট 2 কৈ। এইযোৰ যদি ভাল লাগিছে আপোনালোকৰ বৰপেটীয়া ষ্টাইলত, স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। খুব ধুনীয়া এযোৰ কালেকশ্যন। প্ৰাইচ আহিব 225 টকা। এডি ষ্ট'নত যিসকলে ভাল পায় চেলোৱাৰ কুৰ্তি তেনেকুৱাৰ লগত পিন্ধিবৰ কাৰণে, এইযোৰ চাওকচোন, ট্ৰাইংগল শ্বেপত খুব মৰম লগা এটা ডিজাইন হয়। এনেকৈ ট্ৰাইংগল শ্বেপত আহিব। ভিডিঅ'ত যিমানখিনি দেখুৱাইছোঁ, ৰিয়েলত যে আপোনালোকে 100% কৈছোঁ আপোনালোকে খুব ধুনীয়া পাব। এইটো এটা ডিজাইন। প্ৰাইচ আহিব অনলি 155ত ল'ব পাৰিব। এইযোৰ চাওক, ৰিং ষ্টাইলত আছে। এডি থাকিব। ইমান ধুনীয়া এটা ডিজাইন, এনেকুৱা ৰিং ষ্টাইলত টিকটক ডিজাইনত থাকিব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব 175। চিলভাৰত এডি ডিজাইনত খুবেই মৰম লগা। নেক্সট লৈ আহিছোঁ ৰ'জ গ'ল্ডত। এইযোৰ চাওক, খুব ধুনীয়া এযোৰ কালেকশ্যন। ৰিং ষ্টাইলত আছে আৰু তলত এটা খুব ধুনীয়া এটা লটকন পিংক আৰু হোৱাইট ষ্ট'নৰ কাম কৰা থাকিব। ভাল লাগিলে আপোনালোকে এইযোৰ স্ক্ৰীনশ্বট লৈ ল'ব। আপোনালোকৰ যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব। অনলি 180। নেক্সট আৰু এটা কম্বৰ ডিজাইন লৈ আহিছোঁ। তিনিযোৰ ট্ৰাইংগল শ্বেপত আছে। প্ৰাইচ আহিব 200 ৰুপিজ। স্ক্ৰীনশ্বট লৈ ল'ব। এইযোৰ চাওক, এনেকৈ লাভ শ্বেপত আছে। প্ৰাইচ আহিব 150 টকা। স্ক্ৰীনশ্বট লৈ ল'ব আপোনালোকে। নেক্সট ভিডিঅ'ত আৰু এনেকুৱা ধৰণৰ যথেষ্ট কালেকশ্যন আছে, আপোনালোকক দেখুৱাই দিম। আজিৰ ভিডিঅ'টো ইয়াতেই সামৰিছোঁ, যাতে ভিডিঅ'টো আৰু দীঘলীয়া হয় আপোনালোকৰ আমনি নালাগে।
আজিলৈ ভিডিঅ'টো সামৰিছোঁ এইযোৰ ভাল লাগিলে আপোনালোকে ল'ব পাৰিব প্ৰাইচ আহিব 220 rupees